হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বৰুৱা এন। আজি মই আপোনালোকৰ মাজত লৈ আছোঁ এটা নতুন ব্লগ। আৰু যিহেতু আজি 5 জুন, আজি বিশ্ব পৰিৱেশ দিৱস, এই সম্পৰ্কত মই থুলমূলকৈ এটা ব্লগ আগবঢ়াব লওক। আৰু যিসকলে আজি মোৰ চেনেলটো প্ৰথম, তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব, কমেণ্ট কৰিব আৰু নিজৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব। আৰু লগতে মোৰ ফেচবুক পেজ বৰুৱা এন আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব। আৰু আজি 2023 চনৰ 5 জুন, আৰু আজি বিশ্ব পৰিৱেশ দিৱস। সমগ্ৰ বিশ্বতে পৰিৱেশ দিৱস আজি উদযাপন কৰা হৈছে, কিন্তু এইবাৰ বিশেষভাৱে ইয়াত গুৰুত্ব দিয়া হৈছে যে প্লাষ্টিক প্ৰদূষণ ৰোধ কৰিব লাগে। যে প্লাষ্টিক প্ৰদূষণ কিয় ৰোধ কৰিব লাগে আৰু প্লাষ্টিক প্ৰদূষণে আমাৰ জনজীৱনত কেনেধৰণে, আমাৰ জনস্বাস্থ্যৰ প্ৰতি কেনেকৈ ভয়াৱহতা সৃষ্টি কৰিছে, এই সম্পৰ্কত আমি সকলোৱে জ্ঞাত। আৰু এই সম্পৰ্কত সজাগ কৰিবৰ কাৰণে, সজাগতা আনিবৰ বাবে বিশেষভাৱে আজি কি কৰা হৈছে যে প্লাষ্টিক প্ৰদূষণৰ ৰোধ কৰাৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়া হৈছে। আমি প্লাষ্টিক প্ৰদূষণটো কিয় ৰোধ কৰিব লাগে, এতিয়া প্ৰথম কথা হ'ল আমাৰ, আজি যদি আজি তাৰিখত চাওঁ, মইতো এতিয়াও এজোপা গছৰ তলত আছোঁ, নিশ্চয় আপোনালোকে দেখা পাইছে গছজোপা, এজোপা খুব সুন্দৰ গছ, আমলখি গছ, গছৰ তলত আছোঁ। আৰু এতিয়া কি হৈছে, ইমানেই গৰম, গছৰ তলৰ বাদে বেলেগত উপায় নাই। হা, আমাৰ এতিয়া এনেকুৱা হৈছে, এই উৎকট গৰমে আমাক এনেকুৱা পৰ্যায় কৰি দিছে, ঘৰত এ চি কাম নকৰা হৈ গৈছে, গাড়ীত এ চি কাম নকৰা হৈ গৈছে, ফেনে কাম নকৰা হৈ গৈছে। গতিকে আমি প্ৰাকৃতিকভাৱে সেৱা লোৱাৰ বাদে বেলেগ অন্য উপায় নাই, এই কথাটো আহি গৈছে। এতিয়া মূল কথাটো আহিলে যে আমি প্লাষ্টিক প্ৰদূষণটো কিয় কমাব লাগে, যিহেতু এই বছৰ এইটো মটো হিচাপে লোৱা হৈছে। যে প্লাষ্টিকে আচলতে কি হয়, আমাৰ দৈনন্দিন জীৱনটো এনেকুৱা ধৰণে হৈ গৈছে যে আমি প্লাষ্টিক নহ'লে যেন আমাৰ কামবিলাক নহয়। আমি প্ৰতি মুহূৰ্ততে আমি ডিছপ'জেল গ্লাছ, ডিছপ'জেল বটলৰ পৰা আৰম্ভ কৰি আমি খোৱা যিবিলাক পেকেজিঙত যিবিলাক বস্তু আহে, সকলোতে কিন্তু প্লাষ্টিক ব্যৱহাৰ হয়। আৰু এই প্লাষ্টিকবিলাক কি কৰোঁ, আমি য'তে ত'তে পেলাই দিওঁ। আৰু য'তে ত'তে পেলাই দিওঁ যদি হয়, য'তে ত'তে যদি পেলাই দিয়া হয়, তেতিয়াহ'লে কি হ'ব পাৰে, মাটি প্ৰদূষণ হ'ব পাৰে, প্লাষ্টিকৰ পৰা বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হৈছে। আৰু এটা মই প্লাষ্টিক প্ৰদূষণৰ এটা মই নমুনা ইয়াত আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এইটো চাওক, আচলতে কি হয়, ব্যৱহাৰ কৰাৰ পাছত এই প্লাষ্টিকবিলাক আদি এনেদৰে পেলাই দিয়া হৈছে। আৰু এনেদৰে পেলাই দিয়াৰ লগে লগে কি হৈছে, ঠাইডোখৰ পলিউটেড হৈ গৈছে, আচলতে প্ৰদূষণ হৈছে। আৰু এনেকুৱা ধৰণে কি হয়, বহুতে নিয়ে এইবিলাক এনেকুৱা হৈছে আমাৰ, য'ত মানে বিশেষ এটা ব্যৱস্থা নাথাকে, জাবৰ জোথৰ পেলোৱা ব্যৱস্থা নাথাকে, ব্যৱস্থা নথকা ঠাইবিলাকত সাধাৰণতে কি হৈছে, ক'ৰবাত মুকলি ঠাইত পেলাই দিয়া হৈছে, নদীত পেলাই দিয়া হৈছে, আৰু এনেকৈ গৈ নদী পানীও ঠিক তেনেদৰে প্ৰদূষণ হৈছে। গতিকে আমি ইয়াক কি কৰিব লাগে, আচলতে ৰোধ কৰিব লাগে। ইয়াত আমি এটা কথা আৰু এটা মন কৰিব লাগিব, যে আমি বহু লোকে বা জানি শুনিয়ে হওক বা অজ্ঞতাৰ কাৰণে হওক, যে প্লাষ্টিকৰ যিবিলাক সামগ্ৰী বা প্লাষ্টিকৰ কেৰিবেগবিলাক বা প্লাষ্টিকৰ যিবিলাক বস্তু, সেইবিলাক আমি জ্বলাই দিওঁ ঘৰখনত। যেতিয়া জাবৰ জোথৰ জমা হয়, আমি প্লাষ্টিকৰ মানে বেগবিলাক বা প্লাষ্টিকৰ সামগ্ৰীবিলাক জ্বলাই দিওঁ। জ্বলাই দিয়াটো অতি মাৰাত্মক, আৰু জ্বলাই দিয়াৰ লগে লগে ই বায়ুত এনেকুৱা ধৰণৰ মাৰাত্মক গেছৰ সৃষ্টি কৰে, এটা মাৰাত্মক সমস্যাৰ সৃষ্টি কৰে। আৰু সেই যিবিলাক মাৰাত্মক গেছ, আৰু সেই গেছ নিৰ্গত হয়, আৰু সেই গেছে কি কৰে, আমাৰ কৰ্কট ৰোগৰ দৰে মাৰাত্মক ব্যাধি কিন্তু আমাৰ শৰীৰলৈ মানে কি কৰিব পাৰে, আনিব পাৰে। গতিকে এই ক্ষেত্ৰত আমি বিশেষভাৱে সতৰ্ক হোৱাটো অতিকে প্ৰয়োজন। তো আৰু এটা কথা আহিলে কি, আমি যে প্লাষ্টিকৰ যিবিলাক আমি গ্লাছ, প্লাষ্টিকৰ গ্লাছবিলাক আমি ব্যৱহাৰ কৰোঁ, আৰু প্লাষ্টিকৰ গ্লাছবিলাকত সেইটো আমি গৰম পানী খাওঁ, গৰম পানী খোৱাৰ লগে লগে কি কৰে, ডাইঅক্সিন নিৰ্গত হয়। আৰু ঠিক তেনেকৈ এনে প্লাষ্টিকৰ পাত্ৰত যদি আমি টপত পানী চাহ দি সেইটো কাৰণে কেতিয়াও খাব নালাগে। আৰু ডাইঅক্সিন গেছে কি কৰে, মাটিৰ ওপৰত থকা যিটো অজন গেছৰ ওপৰত প্ৰভাৱ পেলায়, আৰু খেতিৰ উৎপাদন প্ৰায় 30% কমাই দিব পাৰে। গতিকে এই কথাখিনিৰ ওপৰত আমি বিশেষভাৱে সতৰ্ক হোৱাটো প্ৰত্যেকে প্ৰয়োজন, প্ৰতিজন মানুহে প্ৰয়োজন। এতিয়া মূল কথা আহিলে যে প্লাষ্টিকৰ আৰু যিবিলাক বেয়া যিবিলাক দিশ আছে, এই বিষয়ত বহুতখিনি আপোনালোকে নিশ্চয় তথ্য অধ্যয়ন কৰিলে পাব, কিন্তু মই থুলমূলকৈ কেইটামান ক'লোঁ। কিন্তু ইয়াত মূল কথাটো হৈছে কি, আমি ইয়াক কেনেকৈ কমাব পাৰিম, কমাৰ মূল উদ্দেশ্যটো হৈছে আমি কি, আমি কিছুমান নিজে অভ্যাসটো কৰি তুলিব লাগিব। ঘৰখনলৈ আমি প্লাষ্টিক অনাটো বন্ধ কৰিব লাগিব, কেৰিবেগবিলাক যদি আমি ঘৰলৈ নানো, ঘৰৰ পৰাই আৰম্ভ কৰিব লাগিব। আচলতে আমি আজি প্ৰত্যেকে যদি ঘৰৰ পৰাই আৰম্ভ কৰোঁ, নিজৰ ঘৰৰ পৰাই যদি আমি প্লাষ্টিক ব্যৱহাৰটো অলপ কমাই দিওঁ, তেতিয়া হয়তো আমাৰ প্লাষ্টিক প্ৰদূষণ ৰোধ কৰিব আমি পাৰিম বুলি আমি আশা কৰিব পাৰোঁ। ঘৰলৈ আমি যদি কেৰিবেগত মানে যিবিলাক ধৰক সামগ্ৰী লৈ কঢ়িয়াই আনো, সেইবিলাক আমি নানি ঘৰৰ পৰা যদি মোনা এটা লৈ যাওঁ, হাঁ, ঘৰৰ পৰা যদি মোনা এটা লৈ যোৱাৰ লগে লগে আমি কেৰিবেগটো নানিলেও হ'ল, গতিকে ঘৰত আমাৰ প্লাষ্টিক ব্যৱহাৰটো কমি যাব, সেইটো হ'ল 1 নম্বৰ কথা। তাৰ দ্বিতীয় কথা হ'ল আমাৰ যিবিলাক ধৰক অন্যান্য, যেনেকৈ ধৰক আমি কোনোবাই কুৰকুৰি আনিছে, হাঁ, ঘৰত শিশু আছে, কুৰকুৰি আনিছে, অন্যান্য ধৰণৰ যিবিলাক ধৰণৰ মানে যিবিলাক প্লাষ্টিক সামগ্ৰী থকা কিছুমান কণ্টেইনাৰ থকা কিছুমান মানে খাদ্য দ্ৰব্য আনিছে, গতিকে এইবিলাকো আমি কি কৰিব পাৰোঁ, যে আমি তাক একচুৱেলি ডাষ্টবিন হিচাপে আমি এটা বেলেগ ধৰণে তাক ব্যৱহাৰ কৰিব পাৰোঁ, ক'ৰবাত আমি গোটাই ৰাখিব পাৰোঁ। আৰু এই গোটাই ৰাখি পিনি কিন্তু এইবিলাক আমি এনেকুৱা হয় যে জ্বলোৱাতকৈ যদি আমি গোটাই ৰাখোঁ, হয়তো কোনোবা ৰিচাইকেল হয় কিছুমান, সেই ৰিচাইকেলবিলাক আমি গুচি যাব, আৰু কিছুমান কি হ'ব, তেনেকৈ ধৰণে আমি য'ত ত'ত পেলাই দিয়াৰ পৰা আমি কিন্তু বিৰত থাকিব পাৰিম। মই এটা উদাহৰণ এটা দেখাইছোঁ আপোনালোকক, এইখিনিতে আপোনালোক, মই এই দৃশ্যটো দেখাইছোঁ, এই দৃশ্যটো হৈছে ডিব্ৰুগড় জিলাৰ মৰাণৰ দৃশ্য। আৰু মৰাণলৈ এখন গাড়ী আহে, ডাম্পাৰ এখন আহে,
এখন হৈছে ডিব্ৰুগড় মিউনিচিপেলি বোৰ্ডৰ পৰা জাবৰগুৰিয়া এখন ডাম্পাৰ নিচে দেখাইছে। তেওঁলোকে মৰাণ টাউনৰ যিসকল লোক, টাউনৰ যিসকল ব্যৱসায় বাণিজ্য কৰা লোক বা দোকান পোহাৰ যিবিলাক আছে, সকলোৱে কিন্তু জাবৰবিলাক নিৰ্দিষ্ট ঠাইত গোটাই ৰাখে আৰু তেওঁলোকে কি কৰে, এই ডাম্পাৰখনে জাবৰবিলাক নিৰ্দিষ্ট দিনত আহি লৈ গুচি যায়। ঠিক তেনেকৈ আমি যদি আমাৰ অঞ্চলটোৰ পৰা প্লাষ্টিকৰ সামগ্ৰীবিলাক যদি আমি এনেধৰণে য'ত ত'ত নেপেলাই যদি আমি এনেধৰণে গোটাই ৰাখিব পাৰোঁ, গতিকে আমি যদি এনেধৰণে যদি আমি নিৰ্দিষ্ট য'ত মানে প্লাষ্টিকৰ সামগ্ৰীবিলাক ক'ৰবাত ৰিচাইকল হোৱা যিবিলাক ঠাই আছে, এই ঠাইবিলাকত যদি আমি পঠিয়াই দিব পাৰোঁ, নিশ্চয় আমাৰ নিজৰ ঘৰখন হওক বা নিজৰ অঞ্চলটো হওক, আমি কিন্তু প্লাষ্টিক জাবৰ পৰা কিন্তু আমি মুক্ত হ'ব পাৰিম। গতিকে এইটো এটা মই আপোনালোক দেখালোঁ। আৰু এই যিটো প্ৰজেক্ট, ইয়াত যাব পৰা এটা প্ৰজেক্ট আছে ডিব্ৰুগড় জিলাৰ লেপেটকোটাত গঢ়ি উঠিছে। ভৱিষ্যতৰ দিনত মই যদি কেতিয়া ব্লগ বনাওঁ, নিশ্চয় এই প্ৰজেক্টটোৰ সম্পৰ্কত নিশ্চয় আপোনালোক মই জনাবলৈ চেষ্টা কৰিম। এতিয়াও এই সম্পৰ্কত বহুখিনি ইতিমধ্যে বিভিন্ন ধৰণে বাতৰি কাকতত এই বিষয়ত আলোচনা হৈ গৈছে, কিন্তু এই সম্পৰ্কত আমি প্ৰত্যেকেই কিন্তু সজাগ হ'ব লাগিব। আৰু এই সংক্ৰান্তত আমি আমাৰ শিশুসকলকো কিন্তু প্লাষ্টিকৰ ব্যৱহাৰ সম্পৰ্কত কিন্তু আমি প্ৰত্যেকেই শিকাব লাগিব। মই আৰু বিশেষ নকওঁ, আজি থুলমূলকৈ আপোনালোক বিশ্ব পৰিৱেশ দিৱস সম্পৰ্কত এইখিনি কথাই ক'লোঁ। আৰু যিহেতু আমি প্লাষ্টিক প্ৰতিৰোধ কৰিব লাগে, প্লাষ্টিক প্ৰদূষণ ৰোধ কৰিব লাগে, এইবাৰ এইটো মটো হৈছে, শ্লোগানে হৈছে এবাৰ যে প্লাষ্টিক প্ৰদূষণটো ৰোধ কৰিব লাগে, কিন্তু আমি প্ৰত্যেকে সেইটো কাৰণে আমি প্ৰত্যেকে আমি নিজে চেষ্টা কৰিব লাগিব। আৰু আজিৰ দিনটোত আমি গছপুলি ৰুইছোঁ, বহুত গছপুলি ৰুইছোঁ, কিন্তু গছপুলি ৰোৱাটোতে আমাৰ মানে কি হয়, সমস্যাটো সমাধান শেষ নহয়গৈ। কিন্তু গছপুলি যেবাৰ ৰোৱাৰ লগে লগে কিন্তু আমি তাক কেনেকৈ প্ৰতিপালন কৰিব লাগিব, ডাঙৰ কৰিব লাগিব, সেই কথাও কিন্তু আমি প্ৰত্যেকে নিজে দায়িত্ব ল'ব লাগিব। গতিকে আমি আজিৰ তাৰিখত যিমান গছপুলি ৰোৱা হ'ব, আজিৰ দিনটোত আমি বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়াতে হওক বা অন্যান্য ক্ষেত্ৰত আমি দেখা পাম যে বহুত হাজাৰ লাখ লাখ আজি গছপুলি ৰোপণ হ'ব, কিন্তু এই গছপুলি কিমান সংখ্যকে গছপুলি বচাব পাৰিছে, সেই কথাটো কিন্তু আমি গুৰুত্ব দিয়াটো প্ৰয়োজন আছে। কাৰণ এই বছৰ 2023 চনত ৰোৱা গছপুলিবিলাক যদি আমি 2024 চনত আমি ডাঙৰ হোৱা দেখোঁ বা প্ৰতিপালন হৈ এইবিলাক ডাঙৰ হৈছে, তেতিয়াহে আমাৰ কিন্তু প্ৰকৃতিখন ৰক্ষা হ'ব। বাৰু যি কি নহওক, আমি সকলোৱে একোটা গছপুলি ৰুই আজি প্লাষ্টিক প্ৰদূষণৰ ওপৰত আমি প্ৰত্যেকে সজাগ হৈ বা প্লাষ্টিক প্ৰদূষণ ৰোধ কৰাৰ কাৰণে প্ৰত্যেকে যদি চেষ্টা কৰোঁ, নিশ্চয় আমাৰ প্ৰকৃতিখন শুভাগ্ৰহত হৈ থাকিব। আৰু মই বিশেষ নকওঁ, ইয়াকে কৈ মই আজি ব্লগটো সামৰণি মাৰিছোঁ। মোৰ আহিব লগা নতুন ব্লগ আপোনাৰ পুনৰ লগ পাম। ধন্যবাদ।